প্রধানমন্ত্রী আত্মনির্ভর নিধি 10,000 লোনৰ এপ্লাই কেনেকে কৰিব জানো আহক। প্ৰথমে আপুনি আপোনাৰ গুগল ক্ৰমটো অপেন কৰি ল'ব। তাৰপিছত আপুনি টাইপ কৰিব পিএম এছ ভি এ নিধি, এইটো লিংক আহিছে, এনেকৈ আপোনালোকৰ আহিব আৰু ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি এইটো পেজলৈ পাই যাবহি। এইটো পেজত গৈ আপুনি আপোনাৰ মোবাইল নম্বৰটো দিব। তাৰপিছত আই এম ৰবটত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ৰিকুৱেষ্ট অ'টিপিত ক্লিক কৰি দিব। ইয়াৰ পিছতেই আপোনাৰ লোডিং হোৱাৰ পিছত আপুনি আপোনাৰ যিটো অ'টিপি ওপৰত দেখাই আছে সেইটো আপুনি ইয়াত বহাই দিব। আৰু ভেৰিফাই অ'টিপিত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ পিছতে আপুনি নতুন পেজটোলৈ আহি গৈছে। ইয়াত এপ্লিকেশ্যন ফাৰ্ষ্ট ষ্টেপ দেখিছে, ছেকেণ্ড ষ্টেপ, থাৰ্ড, তাৰপিছত ছাবমিট কৰিব লাগিব। যদি আপোনাৰ আধাৰ কাৰ্ড আছে তেতিয়া আপুনি য়েছত ক্লিক কৰি দিব আৰু তললৈ আপোনাৰ এলিজিবিলিটি দেখুৱাই দিছে, ইয়াত আপুনি চেক কৰি ল'ব। তাৰপিছত যদিহে আপোনাৰ ইয়াত এইখিনি ডকুমেণ্টছ আছে তেতিয়াহ'লেহে আপোনালোকে এপ্লাইটো কৰিব পাৰিব, আৰু যদি এইখিনি ডকুমেণ্টছ নাই তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। ইয়াৰ পিছত যদি আপুনি নোট ক্লিক কৰি দিয়ে তেতিয়াহ'লে আপোনাক ইয়াত সুধিছে, যদি অসমৰ মেঘালয়ৰ হয় তেতিয়াহ'লে য়েছ কৰি দিব। ইয়াৰ পিছত আপুনি ষ্টেট ছিলেক্ট কৰিব, তাৰপিছত ষ্টেটটো দি দিব, তাৰপিছত ইউ এল বি নেম ছিলেক্ট কৰিব, আপোনাৰ পঞ্চায়ত আহিছে, মিউনিচিপালিটি আহিছে, আপোনাৰ পঞ্চায়তটো আপুনি ছিলেক্ট কৰি ল'ব। যদি গাঁও এৰিয়া হয়, টাউন এৰিয়া হ'লেতো মিউনিচিপালিটি আপুনি ছিলেক্ট কৰিব। মই মোৰ পঞ্চায়ত ছিলেক্ট কৰিম। ইয়াত দেখিবলৈ পাইছে যে আমাৰ পঞ্চায়তটো নাই। যদিহে আপোনাৰ পঞ্চায়তটো নাই তেনেহ'লে আপুনি এপ্লাই কৰিব নোৱাৰিব, আৰু যদিহে আপোনাৰ পঞ্চায়তটো ইয়াত বা মিউনিচিপালিটি কোনটো অফিচ শ্ব' কৰিছে তেতিয়াহ'লে আপুনি ফৰ্মখন আগলৈ নিব পাৰিব। বৰ্তমান মই পঞ্চায়তটো চেক কৰিলোঁ, নাপালোঁ, সেইকাৰণে মই বেক কৰি যাম। বেক কৰি যোৱাৰ পিছত আৰু আপুনি আগবাঢ়িব নোৱাৰিব, কাৰণ আপোনাৰ ইয়াত ষ্টাৰ মাৰ্ক দিয়া আছে। আৰু যদিহে আপুনি এইকেইটা কেটেগৰি পঞ্চায়তৰ বা আপোনাৰ মিউনিচিপালিটি ইউ এল পিত আহে তেতিয়াহ'লে আপোনালোকে নিশ্চয় এপ্লাই কৰিলে আপোনালোকৰ 10,000 টকাটো আপোনালোকে ইনষ্টেণ্ট লোন হিচাপে পাব। লগতে এলিজিবিলিটিটো চেক কৰি ল'ব। যদি ইয়াত ক্লিক কৰে আপোনালোকে তেতিয়াহ'লে আপুনি ইয়াত আপোনালোকৰ SRN নম্বৰ, ছাৰ্ভে নম্বৰ দিব লাগিব। বাকী আপোনালোকে যদি
पारे निजर मोबाइलते लोन तो एप्लाई करिले लब पारिबो। धन्यवाद।